আজি মই কথা এটা কওঁ মদৰ ওপৰত ট্ৰপিক এটা হা বহুত মানুহৰ ধাৰণা মদ খোৱা মানেই বেয়া মদ মানুহে খাব লাগে কিন্তু মদক মদে মানুহক খাব নালাগে যেতিয়া মদে মানুহক খাই পেলায় তেতিয়াই মানুহৰ সংসাৰবোৰত কণ্ডলৰ সৃষ্টি হয় বহুত মানুহ আছে পৃথিৱীত মেক্সিমাম নাইণ্টি নাইন পাৰ্চেণ্ট মানুহে মদ খায় বুলি ক'ব পাৰি কিন্তু চবেই লুকুৱাই থৈ দিয়ে কিন্তু মোৰ মানুহজনে মদ খায় বহুতে ভাৱে মোৰ মানুহজন বেয়া কাকো বেয়া ব্যৱহাৰ কৰা নাই কিন্তু মদ খোৱাৰ কাৰণেই বেয়া সেইটো মই বুজি নাপাওঁ তেওঁলোকৰ ল'ৰা ছোৱালীও মদ খায় তেওঁলোকৰ হাজবেণ্ডো মদ খায় কিন্তু সেইটো কথা নোলিয়াই মোৰ মানুহজনে সন্মুখত খায় যে সেইটো কাৰণে মোৰ মানুহজন বেয়া আপুনি মানুহজনক কেনেকৈ বেয়া বুলি ক'ব যেতিয়ালৈকে আপোনাক মানুহজনে বেয়া ব্যৱহাৰ নকৰে আনৰ কথা মতে শুনিয়ে আমি কেতিয়াবা মানুহক বেয়া বুলি ভাবি লওঁ সেই কামটো কেতিয়াও নকৰিব আনৰ মুখৰ পৰা শুনি কাকো আপুনি চাৰ্টিফিকেট নিদিব আম আমি কেতিয়াবা নিজেই দেখা মানুহটো নিজেই কথা পতা মানুহটো আমি চিনাক্ত কৰাত ভুল কৰি দিওঁ হয়নে তেনেহ'লে আনৰ কথা শুনি কেনেকৈ আমি চিনাক্ত কৰিব পাৰোঁ চাৰ্টিফিকেট দিব পাৰোঁ মোৰ মানুহজনে যি খায় ঘৰতে খায় আমাৰ আগত খায় আমাৰ ছোৱালীও দেখিছে তাইয়ো জানে এইটো নৰ্মেল যদি ছোৱালীৰ পৰা লুকুৱাই লুকুৱাই খালেহেঁতেন তেতিয়া তাই ভাবিলেহেঁতেন এইটো বেয়া বস্তু আৰু ল'ৰা ছোৱালীক সদায় যেতিয়া ক'ব নহয় এইটো বেয়া বস্তু বুলি তাহি তেতিয়া সেইটো ট্ৰাই কৰিবলৈ যাব নৰ্মেল লাইফ মোৰ মানুহজনে ক'ৰবাত গৈ মদৰাড্ডা নকৰে তেওঁ বহুত গুণেই ভাল যি খায় আমাৰ আগত খায় আমাক এৰি কেতিয়াও নাযায় কিছুমান মাইকী মানুহে এতিয়া মতামানটো ক'লৈ যায় কি কৰে গমেই নাপায় মদ খাই আহিব ঘৰত হুলস্থুল কৰিব আমাৰ কিন্তু সেইবোৰ নাই ঘৰতে খাব এতিয়া মোৰ ঘৰলৈ গৈছে মোৰ ঘৰতো খাইছে মায়ে জানেই খাই বুলি এইটো কি ডাঙৰ কথা এইটো লাজৰ কথা নহয় নহয় যদি লুকাই চুকাই খালেহেঁতেন লুকাই চুকি খাই লৈ আৰু এই নাখাওঁ নহয় নাখাওঁ নহয় খাওঁ ভাই খাওঁ খাওঁ নাখাওঁ নাখাওঁ কিছুমান মানুহ আছে গম পাইছে খাই থাকে খাই থাকে লোকে দিলে খায় নিজেই নাখায় আৰু মানুহৰ আগত কাই নাখায় নাখাওঁ কিন্তু মোৰ মানুহজনক যদি কৈ দিওঁ নহয় মোৰ মানুহজনে মন নাখায় মানুহজন দাই ক'ব কিয় মিছা কথা কৈছা মই খাওঁ সেইটোৱে কথা সেইটো কাৰণে মই বহুত লাকি মোৰ মানুহজনে গৈ বাহিৰত গৈ আড্ডা নামাৰে বাহিৰত গৈ মদ খাই নাহে মোৰ মানুহজনৰ লগত টকাটো কি হয় প্ৰত্যেক হাজবেণ্ড ৱাইফৰ মাজতে টকাটো কি হয় আমিও কাজিয়া লাগোঁ আমিও ভাল হওঁ মানুহ যাক বেছি ভাল পায় তাৰ লগত কাজিয়া হ'বই লাগিব যদি কাজিয়া নহয় নহয় তেনেহ'লে জীৱনটো একদম মানে কি হ'ব জানে মানে বহুত সোনকালে আমুৱাব কাজিয়াও লাগিব লাগিব কাজিয়া লাগিলেহে মৰম বাঢ়িব হয়নে আমাৰতো মৰম আছেই অবভিয়াছলি আছে বুলি কোৱাৰ লগে লগে আকৌ মোৰ কেঁচুৱাৰ পৰা বুঢ়ালৈকে নখ কাটিব লাগে নহয় নখ কাটিছোঁ দিয়া নখকেইটা কাটি লওঁ দিয়া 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 আৰে দিয়া শেষ নহয় নহয় এক্টিং যে শেষেই নহয় ছানডে' স্পেচিয়েল বুলি ক'লো আজি কাপোৰগাল ধুম ৰ'দত দিম কাপোৰ ধুলোঁ বাৰু সদায় পিন্ধা কাপোৰকেইটা আৰু নাই এতিয়া বতৰটো যিহে কৰিছে যিমানেই যিহক কওঁ মই বতৰ বেয়া হ'লে বেয়া পাওঁ দেই বিশেষকৈ চানডে' দিনটো মানে ৰ'দ দিলে ভাল পাওঁ আৰু কিয় ধুপ পোৱাকৈ কাটিম বাৰু মই

যে ফুলি পুলি এপাত হৈছোঁ তাৰ কাৰণে আমি কি বিচাৰোঁ চলিউচন জিম যাব লাগে জিম যোৱা কোনো দৰকাৰ নাইও ঘৰটো সৰা মোচা কাপোৰ ধোৱা কৰকচোন চব অট'মেটিকেলি হৈ যাব আগৰ দিনৰ মানুহে চাবচোন আগৰ দিনৰ নহয় এতিয়াও আমাৰ মাহঁতৰ চৰ্বি কিয় নহয় সেইটো কাৰণেই নহয় নিজৰ যিকেইটা কাম ধুনীয়াকৈ কৰি থাকে আজিকালি মানুহে আকৌ ষ্টেণ্ডাৰ্ড কাম নকৰে জিমেই যাব লাগিলে হা এইকেইটা কাম কৰিলে মানে আপোনাৰ শৰীৰটোও ভালে থাকিব গম পাইছেনে জিম গ'লে কি হয় জানে জিম গ'লে আপুনি জিমটো যেতিয়া কৰি থাকিব তেতিয়া বডিটো মেইনটেইন কৰি থাকিব জিমটো সদায় যাব নোৱাৰে নাই কেতিয়াবা আপোনাৰ এৰিব লগা পৰিবও পাৰে সেই এৰি দিয়াৰ লগে লগে যিটো চৰ্বি বাঢ়িব নহয় সেইটো আৰু কমাবলৈ বহুত টান মই আগতে এতিয়া গুৱাহাটীত থাকোঁতে ঘৰ শৰা মোচা গোটেই মই ওপৰৰ চাহটো চাফা কৰোঁ কাৰণ কিয় মই লেতেৰা বেয়া পাওঁ মই মোৰ পৰিৱেশটো সদায় চাফাকৈ ৰাখোঁ মানে আনে কৰিব আনে কৰিব নাথাকোঁ সদায় মই নিজেই কৰোঁ সেইকাৰণে মোৰ চৰব লগা নাছিলে পেটেই নাছিলে আৰু এতিয়া মোৰ মানুহজনৰ পাল্লাত পৰিবই মোৰ এনেকুৱা ডখা হৈছে কাম কৰিবলৈ নিদিয়ে পিছে কাম কৰা মানুহ ৰাখিছে সেইটো কাৰণে কিন্তু সেইটো কথা নহয় নিজৰ স্বাস্থ্যটো মেইন দেই স্বাস্থ্য থাকিলে চব কৰিব পাৰিব স্বাস্থ্য যদি নাথাকে টকা গুটিও লাভ নাই সেইটো সদায় মনত ৰাখিব চান্দি স্পেচিয়েল দেখাই দিছোঁ দোচা আৰু চাটনি মই সদায় প্লেইন ডোচা খাওঁ দেই এইফালে মচলা ডোচা খাইছে মই ভাল নাপাওঁ

হয় অ নমস্কাৰ নাইম ন অ আমি খুৰী সদায় আপুনি এনেকে থাকিব দেই একদম বিন্দা যাম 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 গৈ থাকক দেই আমি আকৌ বাছৰ চলাই আহিছ ন আমাৰ ছোৱালী আহিব লাগে যে খুৰীহঁতক পাই গলো চাদেন এটা কথা পুখুৰীত তেজপুৰলৈ আহিছে তেওঁৰ ফ্ৰেণ্ড এগৰাকী ল'ৰাৰ বিয়া এংগেজমেণ্ট হৈছে আজি আছিলে সেয়া আহিছে আহি পিনে এতিয়া তিনিচুকীয়া যাবগৈ কিন্তু তেওঁলোকৰ ফ্ৰেণ্ডখিনি ইমানেই মানে ভাল বন্ধু মানে সঁচাকৈ আজিকালি আজিৰ দিনৰ এনেকুৱা ভাল বন্ধু পাবলৈ টান আছে কিন্তু আমাৰতো ফ্ৰেণ্ড বুলিবলৈ নায়েই দিব পাৰিলে ভাল দিব নোৱাৰিলে ফ্ৰেণ্ড হৈ নাথাকে কিন্তু তেওঁলোকৰ আছেনে জুনিয়ৰ চুনিয়ৰ চব লগতে এনেকুৱাবোৰ দেখিলে ভাল লাগে ন কিন্তু এটা কথা ফ্ৰেণ্ড পাবলৈও কিন্তু লাক লাগিব লাগিব দেই একদম সঁচা কথা পাঁচজনী ছজনীমান খুৰীহঁতৰ মানে ভাল ফ্ৰেণ্ড আছে খুৰীৰ ল'ৰাৰ বিয়ালৈও গৈছে আমি লগ পাইছোঁ তেওঁলোকো আহিছে আমাৰ আহিবনে এই কাম আছিলে নোৱাৰোঁ ক'ৰবালৈ গ'লেও ওচৰতে থাকিলেও লগ ধৰিব নোৱাৰি মাতিব লাগিব আচোন বোলে অঁ কাজল লগাইছে আমাৰ এইবোৰ ফ্ৰেণ্ড নেকি এইবোৰ ফ্ৰেণ্ডৰ নামত ধাব্বা মানে কৈছোঁ নহয় সেইকাৰণে মই জোৰ জবৰদস্তি কৰি কোনো ফ্ৰেণ্ড ৰাখিব নিবিচাৰোঁ যদি কোনোবাই ফ্ৰেণ্ড ৰাখিব বিচাৰিছে মই কিন্তু চবকে ৰাখোঁ দেই আৰু যোনে অকণমান গম পায় মই গম পাওঁ যেতিয়া মানে মোক ইম্পৰ্টেণ্ট নাই দিয়া তেনেহ'লে মই তেনেকুৱা ফ্ৰেণ্ড হওক মই ফ্ৰেণ্ড বুলি কিয় ৰাখিম ন নাৰাখোঁ আৰু যাৰ প্ৰতি মোৰ আছে মই ফ্ৰেণ্ডেই হওক নিজৰ মানুহেই হওক পৰ মানুহেই হওক মৰিব পাৰোঁ কিন্তু দেই আৰু আজিৰ দিনত এটা ভাল ল'ৰা পাবলৈ বহুত ভাগ্য লাগিব মই কিন্তু মোৰ ভাগ্যই বুলি ক'ব লাগিব ভগৱানে যেন এই ভাগ্যখন সদায় ভালকেই ৰাখে এটা ল'ৰাৰ দ্বাৰাহে এখন ঘৰ সুখৰ হয় গম পাইছেনে কিয়নো ল'ৰাটোৱে নিজৰ মাক আৰু নিজৰ ৱাইফক ভালদৰে মিলা মিছাকৈ ৰাখিব পাৰিব লাগিব ল'ৰাটোৰ মেইন ভূমিকা হয় ল'ৰাটোৱে যদি আঁতৰি দিয়ে তেনেহ'লে বোৱাৰী আৰু শহু শাহুৰ মাজত কিয় কাজিয়া হয় সেইটো কাৰণে হয় ল'ৰাই যেতিয়া আঁতৰি দিয়ে যি কৰক কৰি থাকে যদি ল'ৰা এটাই হেণ্ডেল কৰি থাকেনে কাৰণ ল'ৰাটোৱে নিজৰ ৱাইফকো জানে নিজৰ মাককো জানে সেই দুটা মানুহক কেনেকৈ একতা কৰি ৰাখিব লাগে সেই গোটেই দায়িত্বটো এটা ল'ৰাৰ গাৰ্ড থাকে আৰু মোৰ মানুহজনে নিজৰ মাকক নুশুধাকে একো কাম নকৰে মোক নুশুধাকে একো কাম নকৰে আমি যি কৰোঁ মানুহজনে যি কাম কৰে আমাক সুধিহে কৰে আমি কেতিয়াও ক'ব নোৱাৰোঁ যে অঁ সেইটো কাম কৰিলে নেকি গম নাপাওঁ নহয় আমি মানে একদম এনেকুৱা হ'বলৈ নাই অঁ এইটো কাম কৰিলে নেকি সেইটো কাৰণে আমি লাকি জানেনে খুব কম ল'ৰা আছে নিজৰ ঘৰখনক ইম্পৰটেণ্ট দিয়া নিজৰ ঘৰৰ মানুহকেইটাক ইম্পৰটেণ্ট দিয়া কিছুমান ল'ৰা এতিয়া বিয়া হোৱাৰ পিছতো দেখিছোঁ নিজৰ ফ্ৰেণ্ডৰ লগতে ব্যস্ত থাকে নিজৰ মাক দেউতাকক নেচায় কিন্তু মোৰ মানুহজন তেনেকুৱা নহয় তেওঁ এই গুণবোৰ সঁচাকৈ মই মানিবলগীয়া পৃথিৱীৰ যদি মেক্সিমাম ল'ৰা এনেকুৱা হ'ল তেনেহয় আজি মাক দেউতাকে দুখ পাব লগা নহ'লহেঁতেন কিন্তু এইবোৰ গুণ প্ৰত্যেক ল'ৰাগাত থাকিব লাগে নিজৰ ঘৰখন ভালে ৰখাটো নিজৰ মানুহজন যদি ভাল থাকে তেনেহ'লে বাকী আপোনাৰ বাকী মানুহবোৰ বেয়া হ'লেও কোনো প্ৰব্লেম নাই কাৰণ খালি মানুহজনলৈ ল'ৰাটোলৈহে ছোৱালীজনী বিয়া হৈ আহে গোটেই ঘৰখনলৈ বিয়া হৈ নাহে ল'ৰা ল'ৰাজনে যদি ইম্পৰ্টেণ্ট দিছে তেনেহ'লে বহুত লাকি বুলি ভাবোঁ বহুত ছোৱালী দেখোঁ কয় মোৰ শহু শাহু বহুত ভাল কিন্তু মোৰ মানুহজনে মোৰ একেবাৰে খবৰেই নাৰাখে তেনেহ'লে এইটোৰ জীৱন নেকি এইটোতো জীৱন নহয় ন মেইন কথাটো হ'ল আজি মোৰ টপিকটো মদ খালেই মানুহ বেয়া নহয় মই আজি ৰিলচ এটা দিছোঁ মোৰ মানুহজনে বিয়াৰ খাই থকা খাই খায় আৰু আজিকালি কোনে নাখায়ো তাত বহুতে কমেণ্ট কৰিব পৰা নাই কিয়নো আজিকালি মেক্সিমাম মানে খায়েই তাত লাজ কৰিবলৈ কি আছে একোৱেই নাই বাহিৰৰ দেশততো সৰু সৰু ল'ৰা ছোৱালী মাক দেউতাকৰ লগত ফেমিলি লগত বহি খায় যাৰ যেনেকুৱা চিন্তাধাৰা সেইটোৱে কথা ন মই বাকী ক'বলৈ নাযাওঁ মুঠতে কিছুমান মানে এনেকুৱা মানুহ আছে নিজকে সাধু বনাই থয় আনক মানে বেয়া দেখায় আৰু ধুনীয়া যেনেকৈ ভাবে ভাবি থাকোঁ মতলব নাই আমি যেতিয়া নিজেই ঠিক আছোঁ নিজ ভালেই বোলে জগত ভাল হয়নে যি কৰিছোঁ অপেন কৰিছোঁ দেখাব পাৰিছোঁ আমি এতিয়া সৰু ল'ৰা ছোৱালী হৈ থকা নাই আমিও মাককেইটা ক'লোঁ গম পাইছে সেইটোৱে মদ খালেই মানুহ বেয়া নহয় যদি মদটো এনেকুৱা বেয়া বস্তু হ'লহেঁতেন নহয় নলিয়ালেহেঁতেন ঠিক আছে দিয়ক কিন্তু ক'ম কেতিয়াবা কেতিয়াবা মাজে মাজে ক'বলৈ মন যায় মানুহবোৰৰ কথাবোৰ যে শুনা পাওঁ ক'বলৈ মন যায় আৰু কিছুমান মানুহ এনেকুৱা আছে নিজৰ ল'ৰা ছোৱালীক একো ক'ব নোৱাৰে কিন্তু বেলেগৰ ল'ৰা ছোৱালীক বহুত উপদেশ দিয়ে উপদেশটো সদায় নিজৰ ঘৰৰ পৰা ষ্টে ষ্টাৰ্ট কৰিব লাগে ঠিক আছে আজিলৈ ৰাখিছোঁ সদায় কোৱাৰ দৰে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট